জল্পনা কল্পনার অন্ত। ঠিক হল বিয়ার ডেট, 15 এপ্রিলত বিবাহ রণবীর আলিয়ার। সুপার এক্সাইটেড মায়ানগরী মুম্বাই। শেহতীয়াকৈ সোশ্যাল মিডিয়াত চর্চা হয়ে থাকা এখন বিবাহ হল রণবীর আলিয়ার বিয়া। জনপ্রিয় বলিউড তারকা দুগৰাকীয়ে কেতিয়া জীবনের নতুন অধ্যায় আরম্ভ করব তাক লৈ পূর্বানুমান দিছিল মুম্বাইর নামী দামি জ্যোতিষীসকলেও। কৌতূহলৰ সৃষ্টি হৈছিল অনুৰাগীসকলৰ মাজত। অবশেষত চৰ্চাৰ মাজতে আহিল বিয়াৰ খবৰ। 15 এপ্ৰিল ধাৰ্য কৰা হল বিবাহৰ দিন। বিগত 5 বছৰে প্ৰেমৰ বান্ধোনেৰে বান্ধ খাই থকা ৰণবীৰ আলিয়াই অবশেষত বান্ধ খাব বিবাহৰ দোলেৰে। ব্ৰহ্মাষ্ট ছেটত লগ পোৱাৰ সময়তে দুয়োজনৰ ইজনে সিজনৰ প্ৰতি মনত বাজিছিল গীটাৰ। তেতিয়াৰে পৰাই প্ৰতিটো উৎসৱ পাৰ্বণত দুয়োকে দেখা যায় একেলগে। শেহতীয়াকৈ দুয়োৰে পৰিয়ালকো দেখা পোৱা গৈছিল একেলগে বহুকেইটা উৎসৱ চেলিব্ৰেট কৰাত। ইজনে সিজনক যেন মানি লৈছিল জীৱন লগৰী হিচাপে। মিয়া বিবি ৰাজী তো শাদী মেদীৰ কিস্মত কি, সেয়েহে 15 এপ্ৰিলত বিবাহত বহিব দুয়ো। 17 এপ্ৰিল বিবাহৰ দিন বুলি ছ'চিয়েল মিডিয়াত চৰ্চা চলি থকাৰ মাজতেই আহিছে এই শেহতীয়া খবৰ। 17 এপ্ৰিলৰ পৰিৱৰ্তে বিবাহ হ'ব 15 এপ্ৰিলত। ইয়াৰ আঁৰতো আছে বিশেষ কাৰণ। ৰণবীৰ আলিয়াৰ দুয়োৰে পৰিয়ালে লাকি নম্বৰ হিচাপে মানি অহা নম্বৰটো হৈছে 8। নিউমাৰলজিকেলি চাবলৈ গ'লে দুয়োৰে বিবাহৰ দিনৰ সংখ্যাটো হ'ব 8। পঞ্জাবী নীতি নিয়মেৰে অনুষ্ঠিত হ'বলগীয়া এই বিবাহখনৰ ফেৰে লোৱাৰ সময় হৈছে 16 এপ্ৰিলৰ পুৱা। গতিকে 16/04/2022 দিনটোৰ নিউমাৰলজি নম্বৰ হৈছে 8। কিন্তু বিয়াৰ ফেষ্টিভেল আৰম্ভ হ'ব কিছুদিন আগৰে পৰাই। 13 এপ্ৰিলত মেহেন্দি, 14 এপ্ৰিলত হালদি, সংগীতৰ অনুষ্ঠানো ঘৰতেই হ'ব আলিয়াৰ। বিয়াৰ অনুষ্ঠান 15 এপ্ৰিলৰ পৰা আৰম্ভ হ'ব। 16 এপ্ৰিলত ফেৰে লৈ এপ্ৰিল মাহৰ শেষৰ ফালেই বলিউড ইণ্ডাষ্ট্ৰীক গ্ৰেণ্ড পাৰ্টি দিব ৰণবীৰ আলিয়াই। এই গ্ৰেণ্ড বিয়া চাবৰ বাবে এতিয়া অপেক্ষা অনুৰাগীৰ। বলিউড ডেস্ক, দ্য নিউজ প্লাছ।